অহম প্ৰদেশ কংগ্ৰেছ কমিটিৰ পৰ্যালোচনা বৈঠক ৰাজীৱ ভৱনত অনুষ্ঠিত হৈছে। এই বৈঠকখন বিধানসভা নিৰ্বাচনত অৱতীৰ্ণ হোৱা প্ৰাৰ্থীসকলৰ সৈতে এই বৈঠকখন অনুষ্ঠিত কৰা হৈছে। জয় পৰাজয়ৰ কাৰণ বিচাৰ কৰাৰ চেষ্টা নতুন সভাপতিয়ে। সকলো প্ৰাৰ্থীৰ পৰা পৰামৰ্শ বিচাৰিছে নতুন সভাপতিয়ে। আকৌ জনাম, অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ পৰ্যালোচনা বৈঠক ৰাজীৱ ভৱনত অনুষ্ঠিত হৈছে। এই বৈঠকখন বিধানসভা নিৰ্বাচনত অৱতীৰ্ণ হোৱা প্ৰাৰ্থীসকলৰ সৈতে এই বৈঠকখন অনুষ্ঠিত হৈছে। জয় পৰাজয়ৰ কাৰণ বিচাৰ কৰাৰ চেষ্টা কৰিছে নতুন সভাপতিগৰাকীয়ে। সকলো প্ৰাৰ্থীৰ পৰা তেওঁ পৰামৰ্শ বিচাৰিছে। থাওৰা আৰু মৰিয়নিত কংগ্ৰেছে প্ৰাৰ্থী দিব, কাৰণ তাত কংগ্ৰেছৰ প্ৰাৰ্থী জয়ী হৈছিল। কংগ্ৰেছে মহাজোঁটত নাথাকে বুলি ইতিমধ্যে হাইকমাণ্ডক অৱগত কৰা হৈছে। উপ নিৰ্বাচনক লৈ এই মন্তব্য অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন কুমাৰ বৰাৰ। অখিল গগৈৰ কথাত কাণ দিবলৈ কংগ্ৰেছৰ সময় নাই বুলিও তেওঁ মন্তব্য কৰিলে। আমি খেলিমেই, তাততো কোনো সন্দেহ নাই। থাওৰা মৰিয়নি আমি তিনিমাহ আগতে জিকিছোঁ। যেতিয়ালৈকে থাওৰা মৰিয়নি ৰাইজে নক'ব যে কংগ্ৰেছে ইয়াত ভেটি নাই বুলি, তেতিয়ালৈকে আমি বেলেগে ক'লে নামানো। থাওৰা ৰাইজে আমাক কৈছে ইয়াত কংগ্ৰেছে খেলিছিলে, জিকিছিলে, কংগ্ৰেছে খেলিব জিকিব। মৰিয়নিত মৰিয়নিত কংগ্ৰেছে খেলিছিলে, জিকিছিলে, এইবাৰ মৰিয়নিত কংগ্ৰেছে খেলিব আৰু জিকিব। মইতো কৈছোঁ যে যিকোনো ৰাজনৈতিক দল অসমৰ বাহিৰৰ ৰাষ্ট্ৰীয় দলবিলাকে আহি দিব পাৰে। আপুনি কেনেকৈ হাক দিব? ইলেকশ্যন কমিশ্যনে হাক দিব নোৱাৰে, মই কোন হয়? আপুনি কেন্দ্ৰত আমুকত নিদিব এনেকৈ ক'বলৈ কংগ্ৰেছ সভাপতি কোন হয়? অধিকাৰ আছে আৰু ৰাইজে চাই আছে। আমি উপ নিৰ্বাচন কেন্দ্ৰিক যিবিলাক কথা বতৰা আমাৰ দলৰ ফালৰ পৰা আমি ৰাইজৰ সন্মুখত ৰাখিছোঁ ইতিমধ্যে। আহি থকা সময়ত এই কথা আৰু জোৰদাৰ কৰা হ'ব আৰু মই ভাবোঁ ৰাইজে সিদ্ধান্ত ল'ব। আৰু দলবিলাকৰ অধিকাৰ আছে, প্ৰত্যেক দলে নিজৰ নিজৰ প্ৰাৰ্থী দিব পাৰে। আমিতো কোৱা নাই আমাৰ বিৰুদ্ধে আমুকে প্ৰাৰ্থী দিব নালাগে বুলি। আমি খেলিম আৰু আমি মিত্ৰতাৰ কথাও কৈছোঁ যে কিন্তু মিত্ৰতাৰ কাৰণে এটা পৰিৱেশ লাগিব। বন্ধুত্ব আধা দুষ্টি আৰু আধা দুশ্মনী, আধা বন্ধুত্ব আধা শত্ৰুতা, এইটো মই বিশ্বাস নকৰোঁ। মই আজি তাৰিখত ইয়েছো ক'ব নোৱাৰোঁ, আপোনাক নৌ ক'ব নোৱাৰোঁ। মহাজোঁটটো ভংগ কৰিব লাগে বুলি মই হাইকমাণ্ডক নিজে লগ ধৰি প্ৰস্তাৱ দিছোঁ আৰু হাইকমাণ্ডে মোক কৈছে যে আলোচনা কৰি পেলাই আমাক জনাব। কিন্তু আমাৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে মহাজোঁটত আমি থাকিব বিচৰা নাই বুলি আমি জনাইছোঁ।